নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগত মনস্মাই মজিদ। বন্ধুসকল, বলগতে চামক আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, কাইলৈ দেশত অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ সময়ছোৱাত দেশৰ 89টা সমষ্টিত অনুষ্ঠিত হ'ব নিৰ্বাচন আৰু এই তালিকাত আছে অসমৰ 5টা সমষ্টি। অসমৰ এই 5টা সমষ্টিৰ ভোটাৰে ভাগ্য নিৰ্ণয় কৰিব 61জন প্ৰাৰ্থীৰ। কাইলৈ ৰাজ্যত অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন। নগাঁও, ডিফু, দৰং, ওদালগুৰি আৰু কৰিমগঞ্জ লগতে শিলচৰত কাইলৈ অনুষ্ঠিত হ'ব নিৰ্বাচন। এই সমষ্টিকেইটাৰ ৰাজ্যে নিৰ্ণয় কৰিব 61জন প্ৰাৰ্থীৰ ভাগ্য। ইয়াৰে 59জন পুৰুষ প্ৰাৰ্থী আৰু মহিলা প্ৰাৰ্থীৰ সংখ্যা 2গৰাকী আৰু 61গৰাকী প্ৰাৰ্থীৰ মাজত আছে 1জন মন্ত্ৰী, 2জন সাংসদ আৰু 2জন বিধায়ক। শিলচৰত মন্ত্ৰী পৰিমল শুক্লবৈদ্য, নগাঁৱত সাংসদ প্ৰদ্যুৎ বৰদলৈ নামিব নিৰ্বাচনী যুঁজত। লগতে নগাঁৱত প্ৰতিদ্বন্দ্বিতা কৰিছে AIUDFৰ বিধায়ক আমিনুল ইছলামে আৰু দৰং ওদালগুৰিত সাংসদ দিলীপ শইকীয়া আৰু BPF বিধায়ক দুৰ্গাদাস বৰুৱাই নামিছে নিৰ্বাচনী যুঁজত। দেশৰ 89টা সমষ্টিত কাইলৈ অনুষ্ঠিত হ'ব নিৰ্বাচন আৰু এই তালিকাত কেৰালাত আছে ৰাহুল গান্ধী আৰু শশী থাৰুৰ দৰে হেভিৱেট প্ৰাৰ্থী। ৰাজস্থানত আছে লোকসভাৰ সদ্যপ্ৰাক্তন অধ্যক্ষ ওম বিৰলা। কৰ্ণাটকত আছে HD কুমাৰস্বামী আৰু উত্তৰ প্ৰদেশত হেমা মালিনী। আৰু ইতিমধ্যে ভোটকেন্দ্ৰলৈ যাবলৈ সাজু হৈছে বা ৰাওনা হৈছে পুলিং আৰু প্ৰিজাইডিং বিষয়াসকল। উল্লেখযোগ্য যে ডিফুৰ দূৰণিবটীয়া কেন্দ্ৰসমূহলৈ কালিয়েই ৰাওনা হৈছে নিৰ্বাচনী বিষয়াৰ দল। অসমৰ এই 5টা সমষ্টিৰ মুঠ ভোটাৰৰ সংখ্যা হৈছে 76,31,013গৰাকী আৰু ইয়াৰে 38,45,048জন পুৰুষ ভোটাৰ আৰু মহিলা ভোটাৰৰ সংখ্যা হৈছে 37,85,794গৰাকী। পৰৱৰ্তী খবৰ, ৰাজ্যৰ সংখ্যালঘু মুছলমানলৈ ভাল খবৰ। ৰাজ্যৰ সকলো সংখ্যালঘু পৰিয়ালক অসম চৰকাৰে দিব অৰুণোদয় আঁচনিৰ সুবিধা। লাহৰি ঘাটত নিৰ্বাচনী প্ৰচাৰ চলাই এই বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। পৰৱৰ্তী খবৰ, প্ৰচণ্ড গৰমে দহিছে দেশবাসীক আৰু গৰমৰ বাবেই এইবাৰ দেশত জাৰি কৰা হৈছে ৰেড এলাৰ্ট। IMDয়ে জাৰি কৰিলে এই ৰেড এলাৰ্ট। দেশৰ বিভিন্ন প্ৰান্তত উৎকট গৰম। পশ্চিমবংগত গৰমৰ বাবে জাৰি কৰা হৈছে ৰেড এলাৰ্ট। গৰমৰ বাবে IMDয়ে জাৰি কৰিলে ৰেড এলাৰ্ট আৰু লগতে অসমতো গৰমে দহিছে ৰাজ্যবাসী। গুৱাহাটী, গোৱালপাৰা আৰু শিলচৰত গৰম লৈছে ভয়ংকৰ ৰূপ। ৰাজ্যৰ এইকেইখন ঠাইৰ উপৰিও সমগ্ৰ ৰাজ্যতে প্ৰচণ্ড গৰমে জ্বলাকোলা খুৱাইছে সাধাৰণ জনতাক। আপোনাৰ অঞ্চলত গৰম কেনেকুৱা আপুনিও জনাওক কমেণ্ট বক্সত। বন্ধুসকল, তাৰপিছৰ 4নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, ঘোষণা কৰা হ'ল JEE মেইনছ 2024ৰ ৰিজাল্ট আৰু এইবাৰ 56জন শিক্ষাৰ্থীয়ে লাভ কৰিলে 100% নম্বৰ। বৃহস্পতিবাৰে ৰাষ্ট্ৰীয় পৰীক্ষণ সংস্থাই ছেকেণ্ড ছেজনৰ ফলাফল ঘোষণা কৰিছে। সংস্থাটোৱে পৰীক্ষাত অৱতীৰ্ণ হোৱা 8.2 লাখ ছাত্ৰ ছাত্ৰীৰ ফলাফল ঘোষণা কৰে। JEE মেইনছ 2024ৰ ফলাফল অনুসৰি 56গৰাকী ছাত্ৰ ছাত্ৰীয়ে 100% নম্বৰ লাভ কৰিছে। JEE মেইনছ 2024 পৰীক্ষাত অৱতীৰ্ণ হোৱা সকলো ছাত্ৰ ছাত্ৰীয়ে অফিচিয়েল ৱেবছাইট JEE main.NTA.AC.in এই ৱেবছাইটৰ জৰিয়তে নিজৰ ফলাফল বা ৰিজাল্ট চাব পাৰিব। পৰৱৰ্তী খবৰ, বিশ্বত প্ৰকৃতিয়ে চলাইছে ধ্বংসলীলা। ডুবাই, চীনৰ পিছত এইবাৰ আফ্ৰিকাত ভয়াৱহ বানপানী আৰু এই ভয়ংকৰ বানপানীত এই পৰ্যন্ত 32গৰাকী লোকৰ মৃত্যু হৈছে। ধাৰাসাৰ বৃষ্টিপাতৰ পিছতে ভয়ংকৰ বানত হাহাকাৰ অৱস্থা জনতাৰ। এই পৰ্যন্ত বানপানীত 32গৰাকী লোকৰ মৃত্যুৰ খবৰ আহিছে। ইখনৰ পিছত সিখন ৰাষ্ট্ৰত ভয়ংকৰ বান পৰিস্থিতি দেখিবলৈ পোৱা গৈছে।
দুবাই চীনের পিছত এইবার আফ্রিকাত ভয়াবহ বান। পূব আফ্রিকার কেনিয়াত বানর ফলত হাহাকার অবস্থা। কেনিয়ার রাজধানী শহর নাইরোবিত সর্বাধিক ক্ষতি হয়েছে। যা 24 ঘণ্টাতে মৃত্যু খাবুটিছে 11 জনক লোকে, আর লাখ লাখ লোক স্থানান্তর করা হয়েছে অন্য ঠাইল। 40,000 লোক গৃহহারা হয়েছে এই বানর ফলত। ক্যামেরাত বন্দী হয়েছে বান পরিস্থিতির ভয়াবহ দৃশ্য, আর হেলিকপ্টারে প্রশাসনে অব্যাহত রাখিছে উদ্ধার অভিযান। পরবর্তী খবর, বিহারত ভয়ঙ্কর নির্বাচনী হিংসা। নির্বাচন চলি থাকার সময়তে বিহারত জেডিইউর নেতা গুলিয়াই হত্যা। সৌরভ কুমার নামের যুব নেতাগুলি মূরত গুলিয়াই হত্যা করে দুর্বৃত্তই। বাইকত অহা চারি দুর্বৃত্তই গুলিয়াই হত্যা করে জেডিইউর যুব নেতা সৌরভ কুমারক, আর ঘটনা সন্দর্ভত তদন্ত আরম্ভ করেছে বিহার আরক্ষীয়ে। পরবর্তী খবর, 26 এপ্রিল অর্থাৎ কাইলৈ রাজ্যত বন্ধ থাকিব সকল বিদ্যালয় আর কার্যালয়। রাজ্যের 6খনক জেলাত রাজহুয়া বন্ধ ঘোষণা সরকারের। দ্বিতীয় পর্যায়ের নির্বাচনের এই বৃহৎ ঘোষণা করেছে সরকারে। কোন কোন জেলাত কাইলৈ এই বন্ধ ঘোষণা করা হয়েছে চাওয়া হোক। 26 এপ্রিল অর্থাৎ কাইলৈ রাজ্যত বন্ধ থাকিব সকল বিদ্যালয় আর কার্যালয়। দ্বিতীয় পর্যায়ের নির্বাচনের বন্ধ থাকিব বিদ্যালয় সমূহ। কোন জেলাত বন্ধ থাকিব চাওয়া হোক। নগাঁও, ডিফু, করিমগঞ্জ, শিলচর, দরং আর উদালগুড়িত বন্ধ থাকিব সকল বিদ্যালয়ের সরকারি বেসরকারি কার্যালয়। ভোট গ্রহণের বিদ্যালয় সমূহ বন্ধ ঘোষণা করা হয়েছে। নির্বাচনী প্রস্তুতির রাজহুয়া বন্ধ থাকিব এই 6খনক জেলাত। পরবর্তী খবর, রাজ্যত পুনের ভয়ঙ্কর পথ দুর্ঘটনা। এইবার শিবসাগরত এক ভয়ঙ্কর পথ দুর্ঘটনার থিতাতে মৃত্যু হয়েছে উদীয়মান ইউটিউবার এগারী অঙ্কুররাজ শর্মা। শিবসাগরত ভয়াবহ পথ দুর্ঘটনা, আর এই দুর্ঘটনাত মৃত্যু হয়েছে এগারী জনপ্রিয় ইউটিউবারর। দরিকাবাড়র এনআরএলর সম্মুখত সংঘটিত হয়েছে এই ভয়ঙ্কর দুর্ঘটনা, আর থিতাতে নিহত হয়েছে ইউটিউবার অঙ্কুররাজ শর্মা। রখাই থা মেজিকত প্রচণ্ড খুন্দা মারে বুলেট আরোহী অঙ্কুরে। বেদবাড়ীরপরা শিবসাগর নগরের দিকে আহি আছিল ইউটিউবারগী। দুর্ঘটনাগ্রস্ত বুলেটখনের নম্বর হয়েছে AH03Q7048, আর মেজিকখনের নম্বর হয়েছে AH04BC4585। পরবর্তী খবর, বরপেটার মন্দিয়া আরক্ষী চুক্তির ভারপ্রাপ্ত বিষয়াক রিজার্ভ ক্লোজ। রিজার্ভ ক্লোজ করা হয়েছে ভারপ্রাপ্ত বিষয়া সুস্মিতা বরাক, লগতে এলসি রোশন আলীক নিলম্বন করা হয়েছে, আর কর্মরপরা অব্যাহতি দিয়া হয়েছে গৃহরক্ষী জওয়ান আব্দুল কাদেরক। উল্লেখযোগ্য যে লকআপর ভিতরতে রহস্যজনকভাবে মৃত্যু ঘটিছিল লুৎফর রহমান নামের এজন যুবকর, আর এই ঘটনা সন্দর্ভত বৃহৎ পদক্ষেপ গ্রহণ করেছে জেলাখনের SPA। পরবর্তী খবর, সুর সলনি কেন্দ্রীয় মন্ত্রী কিরেণ রিজিজুর। চাকমা আর হাজং সকলক সংস্থাপন করা হব বলে মই কোয়া নাছিল, এই মন্তব্য কেন্দ্রীয় মন্ত্রী কিরেণ রিজিজুর। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আর মর ভাবমূর্তি বিনষ্ট করবল দুষ্টচক্র এইবর প্রচার করেছে। আজি সংবাদ মাধ্যমের আগত এই মন্তব্য করে কেন্দ্রীয় মন্ত্রী কিরেণ রিজিজুয়ে।